সকলোকে নমস্কার জানাইছো দীপিকা কিচেন এন্ড ব্লগজৰ আনেটি ৰেচিপি ভিডিঅ লৈকে আজি আপোনালোকৰ বাবে এখন টেস্টি ভাজিৰ ৰেচিপি লৈ আহিছো আৰু এটা বিশেষ মছলা ব্যৱহাৰ কৰি এই ভাজিখন বনাম যদি আপোনালোকে এনেকৈ ভাতকেৰেলাৰ ভাজি বনাই খোৱা নাই এবাৰ বনাই খাই চাব আৰু যদি ৰেচিপিটো ভাল লাগে ভিডিঅটোত লাইক কমেন্ট শ্বেয়াৰ আৰু দীপিকা কিচেন চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্রাইব কৰা নাই ছাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো অন কৰি ৰাখিব আহক ৰেচিপিটোৰ মাজলৈ যাওঁ ৰেচিপিটোৰ বাবে আপোনালোকে শেষলৈকে চাব কি মছলা ব্যৱহাৰ কৰোঁ কেৰাহী গৰম কৰি তাত সৰিয়হৰ তেল দি দিব আৰু কাটি লোৱা পিঁয়াজ আৰু জলকীয়া দি অলপ সময় ভাজি ল'ব পিঁয়াজৰ ৰং সলনি হ'লে কাটি লোৱা ভাতকেৰেলাখিনি দি দিব লাগিব আৰু ভাতকেৰেলাখিনি দি অলপ সময় ভাজি ল'ব এতিয়া সোৱাদমতে নিমখ দিব আৰু হালধি গুড়ি দি দিব আৰু তাৰপিছত পুনৰ অলপ সময় ভাজি ল'ব আৰু ঢাকনিখন লগাই দিব আৰু গেছৰ জুই কমত ৰাখি মাজে মাজে লৰাই লৰাই কিন্তু আপোনালোকে ভাজি থাকিব ভাতকেৰেলাখিনি যেতিয়া সিজি আহিব তেতিয়া আপোনালোকে ধনিয়া গুড়ি জিৰা গুড়ি কাশ্মীৰী ৰেড চিলি পাউডাৰ আৰু মিট মছলা অলপমান দি দিব আৰু তাৰপিছত গেছৰ জুই চিমত ৰাখি পুনৰ অলপ সময় ভাজিব আৰু আনফালে আন এটা কেৰাহীত যিটো মছলা কৈছিলোঁ সেই মছলাটো প্ৰস্তুত কৰি ল'ব লাগিব চফ আধা চামুচ সৰিয়হ আধা চামুচ আৰু গোটা জিৰাখিনি শুকান কেৰাহীত ভাজি খুন্দনাত খুন্দি ল'ব এয়া খুন্দি লোৱা হৈ গৈছে আৰু এতিয়া নমোৱাৰ আগে আগে এই মছলাবিধ দি দিব আৰু তাৰপিছত এক মিনিটমান সময় ভজাৰ পিছত গেছৰ জুই নমাই থ'ব যদি আপোনালোকে এইবিধ মছলা ব্যৱহাৰ কৰি ভাতকেৰেলা ভাজি খোৱা নাই এবাৰ বনাই খাই চাবচোন এই ভাজিখন থাকিলে বেলেগ আৰু একো ভাজিৰেই প্ৰয়োজন নহয় যদি ৰেচিপিটো ভাল লাগে ভিডিঅ'টোত লাইক কমেণ্ট শ্বেয়াৰ আৰু দীপিকা কিচেন চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আজিলৈ আহিলোঁ পুনৰ উপস্থিত হ'ম নতুন ৰেচিপিৰ সৈতে ধন্যবাদ।